এবাৰ আপোনালোকৰ আগত আমি পৰিবেক্ষণ কৰিম সতে গয়ে গয়ে বহাকে পালে সি ফুলিলে ভেবেলি লতা কৈনুকৈ থাকোঁতে উৰকে নপৰে আমাৰ ৰঙালী বিহুৰে কথা আমাৰ অসমীয়াৰ অতিকৈ মৰমৰ অতিকৈ চেনেহৰ আমাৰ সকলোৰে মৰমৰ স্বাভিমান বিহু আপোনালোকৰ আগত আমি এতিয়া পৰিবেক্ষণ কৰিম আশা ৰাখিছোঁ আপোনালোক সকলোৱে উপভোগ কৰি খুব ধন্যবাদ Thank you.